এয়া গুৱাহাটীৰ ভঙাগড়স্থিত ভিজিলেন্স তথা দুর্নীতি নিবাৰক শাখাৰ মুখ্য কাৰ্যালয়। এই কাৰ্যালয়ত বুধবাৰে সোধা পোছা কৰা হয় ছায়েদ আহমেদক। নগাঁৱৰ পৰা সমন দি মাতি অনা হৈছিল ছায়েদ আহমেদক। অনিল ৰাজাৰ অভিযোগৰ ভিত্তিত ৰকিবুল হোসেনৰ সম্পত্তিৰ গৰাকী এই ছায়েদ আহমেদ হয়নে নহয় তাক লৈ প্ৰশ্ন কৰে ভিজিলেন্সে। ছায়েদ আহমেদ ৰকিবুল হোসেনৰ ঘনিষ্ঠ। ছায়েদ আহমেদৰ নামত ৰকিবুলে সম্পত্তি কিনাৰ অভিযোগ অনিল ৰাজাই উত্থাপন কৰিছিল। এই অভিযোগ ৰাজাৰ অভিযোগৰ ভিত্তিত ভিজিলেন্সে সমন দিছিল ছায়েদ আহমেদক। মোৰ পিছফালে থকা এইটো দুর্নীতি নিবাৰক কাৰ্যালয়তে পুৱা 10 বজাৰ পৰা প্ৰায় 6 ঘণ্টা সময় ধৰি মাৰধান জাৰা কৰিছিল প্ৰাক্তন মন্ত্ৰী ৰকিবুল হোসেনৰ ঘনিষ্ঠ ছায়েদ আহমেদক। অনিল ৰাজাৰ অভিযোগৰ ভিত্তিতে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হোসেনৰ ঘনিষ্ঠ ছায়েদ আহমেদক জাৰা অব্যাহত ৰাখিছিল অবৈধ সম্পত্তিৰ তথ্য বিচাৰি। উল্লেখযোগ্য যে নগাঁৱৰ ছায়েদ আহমেদ ৰকিবুল হোসেনৰ অতি ঘনিষ্ঠৰূপে পৰিচিত। বিভিন্ন সময়ত দুয়োকে একেলগে দেখা গৈছিল। সেই সূত্রে ৰকিবুল হোসেনে বৃহৎ পরিমাণের সম্পত্তি ছায়েদ আহমেদৰ নামত ক্রয় কৰিছে বুলি অনিল ৰাজাই অভিযোগ উত্থাপন কৰিছিল। ছায়েদ আহমেদ জনসাধারণ কাকতৰ সঞ্চালক আছিল। অনিল ৰাজাৰ অভিযোগ জনসাধারণৰ স্বত্বাধিকাৰী আছিল ৰকিবুল হোসেন। ভিজিলেন্সে ছায়েদক জনসাধারণ সংক্রান্তত সোধা পোছা কৰে। ছায়েদৰ মতে 2009 চনত জনসাধারণ কাকতৰ পৰা তেওঁ পদত্যাগ কৰিছিল। ৰকিবুল হোসেনৰ সৈতে বন্ধুত্বৰ কথা তেওঁ স্বীকাৰ কৰে। প্ৰায় 6 ঘণ্টা খোজপোছৰ অন্তত ছায়েদ আহমেদক আৰক্ষীয়ে যাবলৈ দিয়ে। অৱশ্যে সংগোপনে ভিজিলেন্সৰ কাৰ্যালয়ৰ পিছফালে ওলাই যায় জেৰাৰ সন্মুখীন হোৱা ছায়েদ আহমেদ। ছায়েদ আহমেদে দাবী কৰিছে তেওঁ নিৰ্দোষী। ৰকিবুল হোসেনৰ সৈতে তেওঁ কেৱল বন্ধুত্বসুলভ সম্পৰ্কহে আছিল। ব্যুৰো ৰিপৰ্ট DY365।